যদি মই আপোনাক কওঁ কেৱল মোবাইল ফোনটো ব্যৱহাৰ কৰি আপুনি Pinterest ব্যৱহাৰ কৰি এফিলিয়েট মাৰ্কেটিং কৰি আপুনি নতুন এটা ইনকাম সোৰ্স ক্ৰিয়েট কৰিব পাৰিব তেন্তে আপুনি কৰিব নে নাই নিশ্চয় কমেন্টত জনাব যদি কৰে তেন্তে আপুনি এই ভিডিওটো সম্পূৰ্ণ চাওক আজিকালি বহু মানুহ Pinterestত এক্টিভ আছে আৰু তাৰ পৰা আপুনি টকা উপাৰ্জন কৰিব পাৰিব বহু মানুহ কৰি আছে মই নিজে কৰি আছো আৰু আপুনিও কৰিব পাৰিব মই আপোনাক এই ভিডিওটো স্টেপ বাই স্টেপ দেখুৱাম যে আপুনি কেনেকৈ Pinterestৰ পৰা এফিলিয়েট মাৰ্কেটিং কৰি টকা উপাৰ্জন কৰিব পাৰিব আৰু তাৰ পিছত আপুনি আপোনাৰ বেংক একাউণ্টলৈ কেনেকৈ উইথড্ৰ কৰিব পাৰিব সেই প্ৰচেছটো মই আপোনাক স্টেপ বাই স্টেপ দেখুৱাম যদি আপুনি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ এনেধৰণৰ বহু ইনফৰমেটিভ ভিডিও সদায় এইটো চেনেলত আহি থাকিব সো फ्रेंड्स আশা কৰিছো আপোনালোকে ভিডিওটো সম্পূৰ্ণ চাব তেন্তে আহক আজিৰ ভিডিওটো আৰম্ভ কৰো প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনত প্লে ষ্টৰটো ওপেন কৰিব প্লে ষ্টৰটো ওপেন কৰাৰ পাছত আপুনি সাৰ্চ বাৰত ইয়াত আপুনি লিখিব Pinterest এখানে লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপোনাৰ সন্মুখত প্ৰথম যেটো মোবাইল এপ্লিকেশন আহিব সেইটো আপুনি ডাউনলোড কৰি ইনষ্টল কৰি ল'ব তাৰ পিছত আকৌ আপুনি সাৰ্চ বাৰত ইয়াত আপুনি লিখিব EarnKaro এখানে লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপোনাৰ সন্মুখত প্ৰথম যেটো মোবাইল এপ্লিকেশন আহিব ইয়াত আপুনি চাব পাৰিব এটো আপুনি ইনষ্টল কৰি ল'ব আপোনাৰ মোবাইল ফোনত এই দুটা মোবাইল এপ্লিকেশন প্ৰথম আপুনি ডাউনলোড কৰিব লাগিব আৰু প্ৰথম আপুনি Pinterest ওপেন কৰিব Pinterestত প্ৰথম আপোনাক একাউণ্ট বনাব লাগিব একাউণ্ট ক্ৰিয়েট কৰাৰ কাৰণে ইয়াত আপুনি চাব পাৰিব কন্টিনিউ উইথ গুগল দি আছে ইয়াত আপুনি ক্লিক কৰিব আৰু আপোনাৰ মোবাইল ফোনত যিমান জিমেইল আছে সেইখিনি ওপেন হ'ব আৰু আপুনি ইয়াৰ পৰা আপোনাৰ প্ৰথম আপুনি জিমেইল সেট কৰি ল'ব আপুনি যেটো জিমেইলত একাউণ্ট ক্ৰিয়েট কৰিব বিচাৰে তাৰ পিছত দি আছে এগ্ৰি এণ্ড শেয়াৰ ইয়াত আপুনি ক্লিক কৰিব এতিয়া আপুনি আপোনাৰ প্ৰথম জন্ম তাৰিখটো আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব আপোনাৰ জন্ম তাৰিখ ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত নেক্সটত ক্লিক কৰিব পাছত আপুনি মেল নে ফিমেল ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব পাছত ইণ্ডিয়া এনেকৈ ৰাখিব নেক্সটত ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব ইয়াত আহিছে হোৱাট আৰ ইউ ইন্টাৰেষ্টেড ইন দিয়াছে ইয়াত আপুনি প্ৰথম আপোনাক পাঁচখন আপুনি ইয়াৰ পৰা আপোনাক সিলেক্ট কৰিব লাগিব ওয়ালপেপাৰ হিচাপত আপুনি পাঁচখন এনেকৈ আপুনি ট্যাপ কৰি ক্লিক কৰি আপুনি সিলেক্ট কৰিব তাৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব তাৰ পিছত আহিছে ওয়েল ডান আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ওয়েল ডান আহিছে তাৰ পিছত আপুনি ৱেট কৰিব এতিয়া আপোনাৰ নটিফিকেশনটো এলাউ কৰিব আৰু আপুনি ইয়াত আপোনাৰ প্ৰথম যেটো আপোনাৰ বেসিক একাউণ্ট আছে সেইটো ক্ৰিয়েট সাকসেসফুল হৈ যাব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে সেভিট আপুনি ক্লিক কৰিব আৰু আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়ালৈকে আমি যেটো বৰ্তমান যেটো একাউণ্ট ক্ৰিয়েট কৰিছো সেইটো একেবাৰে বেসিক হয় আৰু আমাক এইটো বিজনেছ লৈ কনভাৰ্ট কৰাৰ কাৰণে আপুনি ইয়াত চাব পাৰিব ইয়াত দি আছে প্ৰফাইল ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত আহিছে একাউণ্ট মেনেজমেন্ট ইয়াত আপুনি ক্লিক কৰিব পাছত আপুনি ৱেট কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ইয়াত আহিছে কনভাৰ্ট টু বিজনেছ একাউণ্ট দি আছে ইয়াত আপুনি ক্লিক কৰিব আৰু ইয়াত আপুনি চাব পাৰিব কনভাৰ্ট একাউণ্ট দি আছে ইয়াত আপুনি ক্লিক কৰিব এতিয়া আপুনি প্ৰথম আপোনাৰ প্ৰফাইলৰ ইয়াত এটা আপুনি বিজনেছ নেম দিব লাগিব যেহেতু মোৰ চেনেলৰ নাম হয় এবিডি সাপোৰ্ট আপুনি ইয়াত যিকোনো এটা লিখিব পাৰে যেনে মই লিখিছো এবিডি সাপোৰ্ট আপুনি ইয়াত আপোনাৰ বিজনেছ নেম এটা লিখিব পাছত আপুনি নেক্সটত ক্লিক কৰিব এতিয়া ইয়াত আপোনাক প্ৰশ্ন কৰি আছে যে আপোনাৰ কোনো ধৰণৰ ৱেবসাইট আছে নে আগৰ পৰা যদি আছে তেন্তে ইয়াত আপোনাৰ ৱেবসাইটৰ URL আপুনি পেষ্ট কৰিব আৰু নেক্সটত ক্লিক কৰিব আৰু যদি আপোনাৰ ৱেবসাইট নাই তেন্তে আপুনি নো ৱেবসাইট ইয়াত দি আছে ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপোনাক ইয়াত আকৌ প্ৰশ্ন সুধি আছে যে ডেসক্ৰাইব ইওৰ বিজনেছ দি আছে ইয়াত আপুনি বিজনেছৰ এটা ডেসক্ৰিপচন আপোনাক দিব লাগিব অৰ্থাৎ আপুনি কি কৰে সেইটো ইয়াৰ পৰা আপোনাক সিলেক্ট কৰিব লাগিব যেহেতু মই ইয়াত সাৰ্ভিস প্ৰভাইড কৰিম মই কিবা এটা বস্তু ইয়াত মই সেল কৰিম সেই কাৰণে মোক ইয়াত কনজিউমাৰ অৰ গুডছ প্ৰডাক্ট অৰ সাৰ্ভিস দি আছে এই অপচনটো সিলেক্ট কৰিছো আপুনি ইয়াৰ পৰা যিকোনো এটা কৰিব পাৰে আপোনাৰ মতামত হিচাপত হ'ব আপুনি নেক্সটত ক্লিক কৰিব তাৰ পিছত আপুনি চাব পাৰিব would you ever be interested in running ads on Pinterest দি আছে ইয়াত আপুনি এডভাইস ৰান কৰিব নে যদি কৰে তেন্তে আপুনি ইয়াত ইয়েস কৰিব আৰু যদি এডভাইস বৰ্তমান এড ৰান নকৰে তেন্তে আপুনি নো অপচন টিক কৰিব তাৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব তাৰ পিছত আপুনি ৱেট কৰিব এতিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপোনাৰ যেটো Pinterest একাউণ্ট আছে সেইটো অলৰেডি ক্ৰিয়েট সাকসেসফুল হৈ গৈছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি সেভত ক্লিক কৰিব সেভত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব আপোনাৰ যেটো Pinterest একাউণ্ট আছে সেইটো বিজনেছ লৈ কনভাৰ্ট হৈছে আৰু বৰ্তমান সেইটো বিজনেছ একাউণ্ট আছে আপোনালোকে ইয়াত নিশ্চয় দেখিবলৈ পাইছে অলৰেডি আপোনাৰ বিজনেছ একাউণ্ট আছে ইয়াত আপুনি প্ৰফাইলত ক্লিক কৰি আপুনি যিকোনো এখন প্ৰফাইল ফটো আপোনাৰ লগাব পাৰিব আপোনাৰ লগটো লগাব পাৰিব এখানে মই পাছত লগাম আৰু বৰ্তমান আমাৰ যেটো Pinterestৰ একাউণ্ট আছে সেইটো ক্ৰিয়েট সাকসেসফুল হৈছে এতিয়া আপুনি ইয়াৰ পৰা বেক আহিব এতিয়া আপুনি EarnKaro মোবাইল এপ্লিকেশনটো ওপেন কৰিব তাৰ পিছত আপুনি এটো নটিফিকেশনটো এলাউ কৰিব তাৰ পিছত আহিছে লগইন এণ্ড সাইন আপ দি আছে ইয়াত আপুনি ক্লিক কৰিব আৰু আপোনাৰ মোবাইল ফোনৰ পৰা আপুনি যিকোনো এটা ইমেইলৰ জৰিয়তে লগইন কৰিব যেহেতু ইয়াত আপুনি আপোনাৰ ইমেইল নহলে মোবাইল নাম্বাৰটো এন্টাৰ কৰিব আৰু কন্টিনিউত ক্লিক কৰিব তাৰ পিছত আপুনি পাসওয়াৰ্ড এটা ইয়াত ক্ৰিয়েট কৰিব ষ্ট্ৰং পাসওয়াৰ্ড এটা আপুনি ইয়াত ৰাখিব পাছত আপুনি কন্টিনিউত ক্লিক কৰিব এতিয়া আপোনাৰ মোবাইল ফোন নাম্বাৰটো ইয়াত এন্টাৰ কৰিব আৰু কন্টিনিউত ক্লিক কৰিব
তাৰ পিছত আপোনাৰ মোবাইল ফোনত এটা OTP আহিব সেইটো ইয়াতে এন্টাৰ কৰিব আৰু কন্টিনিউত ক্লিক কৰিব পাছত আহিছে এন্টাৰ ইউৰ ফুল নেম এতিয়া আপোনাৰ ফুল নেমটো ইয়াত আপুনি এন্টাৰ কৰিব যেটো আপোনাৰ লিগেল নেম আছে নাম আছে আপোনাৰ সেইটো ইয়াতে এন্টাৰ কৰিব আৰু কন্টিনিউত ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকে ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ইয়াত আহিছে ইউৰ টোটাল প্ৰফিট অলৰেডি মই 30 টকা আগতে উপাৰ্জন কৰিছিলো সেই কাৰণে ইয়াত অলৰেডি আহি গৈছে যেহেতু মই আপোনাক কেৱল মাত্ৰ একাউণ্টটো ক্ৰিয়েট কেনেকৈ কৰে সেইটো প্ৰসেস দেখুৱাইছো মই ইয়াত কিছুমান বস্তু আপোনাক এক্সপ্লেইন কৰি আছো সেইখিনি আপুনি মন কৰিব কাৰণ যদি এইখিনি নাজানে তেন্তে আপুনি ইয়াত ইনকাম জেনাৰেট কৰিব নোৱাৰিব প্ৰথম আপুনি চাব পাৰিব ইয়াত এটা অপচন দি আছে আৱাৰ পাৰ্টনাৰ্স দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত আপুনি চাব পাৰিব EarnKaro যেটো মোবাইল এপ্লিকেশন আছে ওয়েবসাইট আছে সেইটো এইকেইটা বিজনেস পাৰ্টনাৰ লগত পাৰ্টনাৰশ্বিপ আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে অৰ্থাৎ ইয়াত আপুনি চাব পাৰিব ফ্লিপকাৰ্ট এমাজন মান্ত্ৰা এজিঅ ওয়াও দি আছে ইয়াৰ পৰা সকলো কোম্পানীৰ লগত অলৰেডি ফিয়ত পাৰ্টনাৰশ্বিপত আছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে তাৰ পিছত আপুনি চাব পাৰিব ইয়াত এটা অপচন দি আছে মেক লিংকস দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এতিয়া আপোনাৰ ইনকাম জেনাৰেট কৰিব লাগিব ইনকাম জেনাৰেট কৰাৰ কাৰণে ইয়াত আপোনাক মই আৰু এটা বস্তু দেখুৱাই আছো আপুনি হোমত ক্লিক কৰিব হোমত ক্লিক কৰাৰ পাছত আপুনি ইয়াত চাব পাৰিব ইয়াত দি আছে প্ৰফাইল ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত আপুনি চাব পাৰিব টুডে এক্সক্লুসিভ অফাৰ্স দি আছে ইয়াত আপুনি ক্লিক কৰিলে বৰ্তমান আজি কি বস্তু অফাৰত আছে সেইখিনি ইয়াত আপুনি চাব পাৰিব ইয়াৰ পৰা আপুনি যিকোনো বস্তু আপোনাক শেয়াৰ কৰিব পাৰিব আপুনি যেহেতু ইয়াত আপোনাক মই দেখুৱাই আছো যে আপুনি কিমান % কত কেনেকৈ লাভ কৰিব পাৰিব সেইখিনি মই আপোনাক দেখুৱাই আছো আপুনি আৱাৰ্স আৱাৰ পাৰ্টনাৰ্স লিখা আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব যদি আপুনি ফ্লিপকাৰ্টৰ পৰা কিবা বস্তু আপুনি যদি বিক্ৰী কৰে তেন্তে আপুনি 8% কমিশন লাভ কৰিব পাৰিব এমাজনৰ পৰা কৰিলে 10% আৰু মান্ত্ৰাৰ পৰা কৰিলে আপুনি 8% এজিৰ পৰা কৰিলে 10% এনেকৈ আপুনি পাৰ্চেন্টেজ চেক কৰি ল'ব যেহেতু আমি ফ্লিপকাৰ্টৰ পৰা কিবা এটা বস্তু শেয়াৰ কৰিম অৰ্থাৎ আমি সেল কৰিম তাৰ পাছত আপোনাক কি কৰিব লাগিব আপুনি আপোনাক দেখুৱাম যে আপুনি কেনেকৈ ইনকাম জেনাৰেট কৰিব পাৰিব মেইন আমাৰ যেটো টপিক আছে সেইটো হল ইনকাম আমি টকা কেনেকৈ উপাৰ্জন কৰিব পাৰো সেই প্ৰসেসটো মই ইয়াত আপোনাক দেখুৱাই আছো আপুনি আপোনাৰ মোবাইল ফোনত ফ্লিপকাৰ্টটো ওপেন কৰিব ফ্লিপকাৰ্ট ওপেন কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকে ইন্টাৰফেস আহিব সাৰ্চ বাৰত আপুনি যিকোনো এটা বস্তু সাৰ্চ কৰিব যেহেতু মই ফৰ এক্সাম্পল আপোনাক দেখুৱাই আছো ড্ৰেছ দি আছে ড্ৰেছ ফৰ ওমেন দি আছে মই মহিলাৰ কাৰণে কিবা এটা ড্ৰেছ মই ইয়াত চাই আছো ইয়াত আপুনি যিকোনো এটা ড্ৰেছ সেল কৰিব পাৰিব অৰ্থাৎ মই এটা ড্ৰেছ আপোনাক সেল কৰি দেখুৱাই আছো যেনে এই ড্ৰেছটো মোৰ ভাল লাগিছে এইটো মই সেল কৰিম ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকে ইন্টাৰফেস আহিব আপুনি ইয়াতে চাব পাৰিব ইয়াত দি আছে শেয়াৰ আইকন ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব আপোনাৰ মোবাইল ফোনত ইয়াত আপুনি চাব পাৰিব কপি লিংক দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এই প্ৰডাক্ট যেটো আছে সেইটো লিংক কপি হৈ যাব এতিয়া আপুনি ইয়াৰ পৰা বেক আহিব আৰু EarnKaro যেটো মোবাইল এপ্লিকেশন আছে আপোনাৰ মোবাইল ফোনত সেইটো আপুনি ওপেন কৰিব ওপেন কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকে আহিব ইন্টাৰফেস হোম পেজ আহিব আৰু আপুনি ইয়াত চাব পাৰিব মেক লিংকস দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত বৰ্তমান আপুনি যেটো লিংক কপি কৰিছিল সেই লিংকটো ইয়াত আপুনি পেস্ট কৰিব ইয়াত আপুনি পেস্ট কৰাৰ পাছত ইয়াত আপুনি চাব পাৰিব মেক প্ৰফিট লিংক দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব ৱেট কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকে ইন্টাৰফেস আহিব আপুনি নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি চাব পাৰিব ইয়াতে এটা বক্স আছে এই বক্সত আপুনি চেক কৰিব আৰু ইয়াত আপুনি চাব পাৰিব ডাইৰেক্ট আপুনি WhatsAppত শেয়াৰ কৰিব পাৰিব বা আপুনি কপি লিংকত ইয়াত আপুনি ক্লিক কৰিব ইয়াত কপি লিংকত ক্লিক কৰাৰ পাছত আপোনাৰ লিংকটো কপি হৈ যাব এতিয়া আপুনি কি কৰিব আপোনাৰ মোবাইল ফোনত Pinterest যেটো মোবাইল এপ্লিকেশন আছে সেইটো আপুনি ওপেন কৰিব ওপেন কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকে ইন্টাৰফেস আহিব আমাক এতিয়া পিন ক্ৰিয়েট কৰিব লাগিব আপুনি ইয়াত চাব পাৰিব প্লাস আইকন দি আছে ইয়াত আপুনি ক্ৰিয়েটত ক্লিক কৰিব তাৰ পিছত ইয়াত দি আছে পিন আপুনি পিনত ক্লিক কৰিব পিনত ক্লিক কৰাৰ পাছত আপুনি কি কৰিব আপোনাৰ মোবাইল ফোনৰ ফটোটো এলাউ কৰিব আপুনি ফটো ক্যাপচাৰ কৰিব লাগিব অৰ্থাৎ আপুনি বৰ্তমান যিকোনো এটা প্ৰডাক্টৰ আপুনি ফটো দিব লাগিব ফটো যেহেতু আমাৰ হাতত বৰ্তমান ফটো নাই ফটো বনোৱাৰ কাৰণে আপোনাক কি কৰিব লাগিব আপুনি বৰ্তমান যেটো প্ৰডাক্ট ইয়াৰ পৰা কপি কৰিছিল সেই প্ৰডাক্টটো আপুনি ইয়াত কি কৰিব ইয়াত প্ৰডাক্টৰ যেটো ফটো আছে সেই ফটোটো আপুনি ডাউনলোড কৰি ল'ব সেইটো ইয়াৰ পৰা ডাউনলোড নহব কিন্তু আপুনি কি কৰিব ইয়াৰ পৰা আপুনি এখন স্ক্ৰিনশ্বট লৈ ল'ব স্ক্ৰিনশ্বট লোৱাৰ পাছত আপুনি কি কৰিব আপোনাৰ মোবাইল ফোনত জিমিনি ওপেন কৰিব জিমিনি বৰ্তমান আপুনি ফ্ৰীত ইউজ কৰিব পাৰিব মোবাইল ফোনত জিমিনি ওপেন কৰিব জিমিনি ওপেন কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে ক্ৰিয়েট ইমেজ ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি এই ফটোখন পেস্ট কৰি দিব আপুনি বৰ্তমান যিখন ফ্লিপকাৰ্টৰ পৰা ডাউনলোড কৰিছিল সেই ফটোখন ইয়াত আপুনি পেস্ট কৰিব পেস্ট কৰাৰ পাছত আপুনি ইয়াত কেৱল মাত্ৰ ডেসক্ৰাইবত লিখিব যে এইখনৰ ৰেফাৰেন্স মোক ক্ৰিয়েট কৰি দিয়া সেইটো লিখিলে হ'ব আপুনি ইংলিশত দেখিলে হ'ব বা হিন্দীত লিখিলে হ'ব যিকোনো এটা ভাষাত আপুনি ইয়াত অফিশিয়াল ভাষাত লিখিব মই ইমান লিখিছো ৰেফাৰেন্স ইমেজ বনাকে দো ইমান লিখিছো তাৰ পিছত আপুনি সেন্ড কৰি দিব তাৰ পিছত কি কৰিব জিমিনিয়ে নতুনকৈ এটা ৰেফাৰেন্স ইমেজ ক্ৰিয়েট কৰি দিব অৰ্থাৎ এই এইখনৰ মানে ৰেফাৰেন্স এখন ক্ৰিয়েট কৰি দিব নতুন এখন ক্ৰিয়েট কৰি দিব সেম থাকিব কিন্তু এখন ৰেফাৰেন্স ক্ৰিয়েট কৰি দিব ইয়াত আপুনি চাব
চাব মই আপোনাক গোটেইখিনি প্ৰসেস দেখুৱাই আছো ইয়াত আপুনি চাব পাৰিব এটো কি কৰিছে ব্যাকগ্ৰাউণ্ডটো সলনি কৰি দিছে আপুনি ইয়াত আকৌ লিখিব যে ডন্ট চেঞ্জ ব্যাকগ্ৰাউণ্ড এখানে লিখি আপুনি সেন্ড কৰি দিব তাৰ পিছত আপুনি অলপ সময় সলনি নকৰিব অলপ সলপ কাস্টমাইজ কৰিব আৰু নতুন এখন ইমেজ ক্ৰিয়েট কৰি দিব জিমিনিয়ে ব্যাকগ্ৰাউণ্ডটো বাৰবাৰ সলনি কৰি আছে আৰু কেতিয়াবা ইয়াত আপুনি চাব পাৰিব ড্ৰেছটো সলনি কৰি দিছে তাৰ পিছত মই আকৌ কৈছো যে ইয়াত আপুনি চাব পাৰিব ক্ৰিয়েট সেম ৰেফাৰেন্স ইমেজ ডন্ট চেঞ্জ ওয়্যাৰিং ড্ৰেছ দি আছে ইয়াত আপুনি নিশ্চয় হলে পাইছে মই কৈছো যে ব্যাকগ্ৰাউণ্ডটো কেৱল সলনি কৰা ড্ৰেছটো চেঞ্জ কৰিব নালাগে তাৰ পিছত ইয়াত আপুনি চাব পাৰিব কি ড্ৰেছটো চেঞ্জ কৰা নাই আৰু কেৱল মাত্ৰ ব্যাকগ্ৰাউণ্ডটো সলনি কৰি দিছে আপুনি এটো ডাউনলোড কৰি ল'ব ইয়াৰ পৰা ডাউনলোড কৰাৰ পাছত আকৌ আপুনি আপোনাৰ মোবাইল ফোনৰ Pinterest ওপেন কৰিব Pinterest ওপেন কৰাৰ পাছত এতিয়া আপুনি যিখন ইমেজ জিমিনিৰ পৰা ক্ৰিয়েট কৰিছিল সেই ইমেজখন ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াত দিছে নেক্সট আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত এতিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিছে আপুনি নিশ্চয় দেখিবলৈ পাইছে প্ৰথম দি আছে টাইটেল ইয়াত আপোনাক টাইটেল লিখিব লাগিব এতিয়া আপুনি টাইটেল ক'ত পাব আপুনি ফ্লিপকাৰ্টত যাব আকৌ ফ্লিপকাৰ্টত যোৱাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত টাইটেল দি আছে ইয়াৰ পৰা আপুনি টাইটেলটো সিলেক্ট কৰি ল'ব টাইটেলটো ইয়াৰ পৰা আপুনি কপি কৰি ল'ব টাইটেল ইয়াত পেস্ট কৰাৰ পাছত এতিয়া লিখিব লাগিব ডেসক্ৰিপশন লিখাৰ কাৰণে আপুনি আকৌ ফ্লিপকাৰ্টত আহিব ফ্লিপকাৰ্টত অহাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব আৰু ইয়াত আপুনি চাব পাৰিব অল ডিটেইলছ দি আছে ইয়াত আপুনি ক্লিক কৰিব আৰু ইয়াত দি আছে ডেসক্ৰিপশন আপুনি ডেসক্ৰিপশনত ক্লিক কৰিব তাৰ পিছত ইয়াত ডেসক্ৰিপশন যেটো লাইন লিখা আছে এই লাইনটো ইয়াৰ পৰা আপুনি কপি কৰিব কপি কৰাৰ পাছত আকৌ আপুনি Pinterestত আহিব Pinterestত অহাৰ পাছত ইয়াত দি আছে ডেসক্ৰিপশন ইয়াত আপুনি পেস্ট কৰিব তাৰ পিছত দি আছে লিংক ইয়াত আপুনি লিংক এতিয়া আপুনি পেস্ট কৰিব লাগিব আপুনি EarnKaro যেটো মোবাইল এপ্লিকেশন আপুনি ওপেন কৰিছিল সেইটোত যাব তাত যোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত আমি প্ৰথম যেটো লিংক ক্ৰিয়েট কৰিছিল সেই লিংকটোৰ অপচন ইয়াত দি আছে কপি লিংক ইয়াত আপুনি কপি লিংকত ক্লিক কৰিব আৰু Pinterestত আহিব লিংকত ইয়াত আপুনি পেস্ট কৰি দিব এতিয়া বৰ্তমান আপুনি যেটো লিংক ক্ৰিয়েট কৰিছিল শৰ্ট লিংক সেইটো ইয়াত আপুনি পেস্ট কৰিব তাৰ পিছত আপুনি তলপিনে আহিব তাৰ পিছত আপোনাক একো কৰিব নালাগে ইয়াত দি আছে ক্ৰিয়েট আপুনি ক্ৰিয়েটত ক্লিক কৰিব ক্ৰিয়েটত ক্লিক কৰাৰ পাছত আপুনি ৰিফ্ৰেশ কৰিব ইয়াত আপুনি সেভত ক্লিক কৰিব চকত দি আছে সেভ আপুনি সেভত ক্লিক কৰিব তাৰ পিছত ইয়াত আপোনাৰ পিন ক্ৰিয়েট সাকসেসফুল হৈ যাব আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি তলপিনে আহিব ইয়াত আপুনি চাব পাৰিব ভিজিট সাইট দি আছে ইয়াত আপুনি ক্লিক কৰিব বা কোনো কাস্টমাৰে যেতিয়া ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ফ্লিপকাৰ্টত ৰিডাইৰেক্ট কৰিব আৰু তাৰ পৰা কাস্টমাৰ জনে যেতিয়া এই বস্তুটো পাৰচেজ কৰিব সেই সময়ত আপুনি কমিশন লাভ কৰিব পাৰিব 8% কমিশন লাভ কৰিব পাৰিব আৰু সকলোখিনি আপুনি ট্ৰাক কৰিব পাৰিব এতিয়া আপুনি কেনেকৈ কৰিব পাৰিব আৰু পইচাখিনি আপুনি কেনেকৈ উইথড্ৰ কৰিব পাৰিব সেইখিনি আপোনাক মই ইয়াত দেখুৱাই আছো আপুনি ৰিপৰ্টত ক্লিক কৰিব ইয়াত ৰিপৰ্টছ অপচন দি আছে তাত আপুনি ক্লিক কৰিব আপোনাৰ প্ৰডাক্টত কিমান মানুহে ক্লিক কৰিছে ইয়াত আহিব ইয়াত আপুনি চাব পাৰিব ক্লিক অপচন ইয়াত কিমান ক্লিক আহিছে ইয়াত আপুনি চাব পাৰিব টেক্সন চাব পাৰিব প্ৰফিট কিমান টকা হৈছে কনভাৰ্সন ৰেট কিমান হৈছে ইয়াত আপুনি সকলোখিনি চাব পাৰিব আৰু ইয়াত এটা চাৰ্ট আহিব আৰু সেই চাৰ্টত আপুনি গোটেইখিনি তথ্য চাব পাৰিব একেলগে আপোনাৰ তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে প্ৰফাইল আপুনি প্ৰফাইলত ক্লিক কৰিব প্ৰফাইলত ক্লিক কৰাৰ পাছত আপোনাৰ প্ৰফিট কিমান টকা হৈছে টোটাল প্ৰফিট ইয়াত থাকিব আপোনাৰ ইউজাৰ আইডি ইয়াত থাকিব নাম থাকিব ইয়াত আপোনাৰ তাৰ পিছত মাই আৰ্নিংত ক্লিক কৰি আপুনি ইয়াত আপোনাৰ ইনকামটো আপুনি চাব পাৰিব ইয়াত আপোনাৰ ইনকাম কিমান টকা হৈছে কৰ পৰা আহিছে সকলোখিনি তথ্য ইয়াত আপুনি চাব পাৰিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে ৰিকুৱেষ্ট টু পেমেন্ট ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব এতিয়ালৈকে মই প্ৰথমটো সেল জেনাৰেট কৰা নাই ইয়াত আপুনি চাব পাৰিব ম্যাক্সিমাম আপোনাৰ একাউণ্টত ইয়াত প্ৰফিট বেলেন্সত 10 টকা থাকিব লাগিব তাৰ পিছত আপুনি পইচাখিনি আপোনাৰ একাউণ্টত উইথড্ৰ কৰিব পাৰিব এতিয়ালৈকে 10 টকা হোৱা নাই সেই কাৰণে মই ইয়াত উইথড্ৰ কৰিব পৰা নাই আপুনি শেয়াৰ বেসড ডিটেইলছত ক্লিক কৰাৰ পাছত ইয়াৰ পৰা আপুনি যিকোনো এটা লিংক কপি কৰি যিকোনো বস্তুৰ আপুনি বন্ধু-বান্ধৱীৰ লগত বা যিকোনো টাইপ আপোনাৰ WhatsApp চেনেল বা Instagramত আপুনি শেয়াৰ কৰিব পাৰিব তাত সেই লিংকত ক্লিক কৰি জনসকলে যেতিয়া পাৰচেজ কৰিব সেই সময়ত আপুনি এটা কমিশন লাভ কৰিব পাৰিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে পেমেন্ট হিষ্টৰী ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ লিংকত কিমান মানুহে আহি কত কিমান টকা পাৰচেজ কৰিছিল কি বস্তু পাৰচেজ কৰিছিল সকলোখিনি ইয়াত তথ্য আপুনি চাব পাৰিব তাৰ পিছত আৰু এটা বস্তু আছে যৰ পৰা আপুনি বহুত টকা উপাৰ্জন কৰিব পাৰিব ইয়াত আপুনি চাব পাৰিব ইয়াত এটা অপচন দি আছে ৰিফাৰ এণ্ড আৰ্ন দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত এটা লিংক দি আছে এই লিংকটো আপুনি আপোনাৰ বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব EarnKaro মোবাইল যেটো এপ্লিকেশন আছে সেইটো যদি কোনোবাই ডাউনলোড কৰি ইনষ্টল কৰে আৰু আপুনি সেই যদি বিজনেছ আৰম্ভ কৰে এনেকুৱা যদি বিজনেছ কৰে Pinterestৰ লগত এফিলিয়েট মাৰ্কেটিং কৰে তেন্তে আপুনি সকলোৰ পৰা 10% কমিশন লাভ কৰিব পাৰিব ইয়াত আপুনি চাব পাৰিব 10% আপুনি কমিশন লাভ কৰিব পাৰিব কেনেকৈ কাম
কৰিব সেইটো গোটেইখিনি ইয়াত আপুনি ট্ৰেক কৰিব পাৰিব কিমানজনে আপোনাৰ লিংকৰ পৰা ডাউনলোড কৰিছিল মোবাইল এপ্লিকেশ্যনটো আৰু কিমান বন্ধু-বান্ধৱী সকল জইন হৈছে ইয়াত আপুনি সকলোখিনি চাব পাৰিব তাৰ পিছত আপুনি চাব পাৰিব 10% এক্সট্ৰা প্ৰফিট আপুনি লাভ কৰিব পাৰিব নিশ্চয় আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি কেনেকৈ উইথড্ৰ কৰিব পাৰিব আৰু কেনেকৈ আপুনি আপোনাৰ বেংক একাউণ্টত পইচাখিনি আনিব পাৰিব সকলোখিনি মই আপোনাক আন এটা ভিডিঅ' দেখাম কাৰণ ইয়াত কেৱল মাত্ৰ 30 টকা আছে যিখিনি মই আগতে ইনকাম কৰিছিলোঁ সেইখিনি ইয়াত আহিছে যিহেতু 30 টকাৰ ওপৰত ৰাখিব সেই সময়ত মই পইচাখিনি লাভ কৰিব পাৰিম কাৰণ ইয়াত এই পইচাখিনি বহুত পুৰণি হয় বহুত আগৰ পইচাখিনি হয় আৰু সেইখিনি বৰ্তমান আপুনি লাভ কৰিব পাৰিব আপুনি ইয়াত চাব পাৰিব প্ৰফিট ব্ৰেকআপ দি আছে ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত পেণ্ডিঙত বৰ্তমান দেখুৱাই আছে অৰ্থাৎ পইচাখিনি এতিয়ালৈকে কনফাৰ্ম হোৱা নাই কনফাৰ্ম হোৱাৰ লগে লগে ইয়াত পইচাখিনি আহিব আৰু সেই কনফাৰ্ম হোৱাৰ পাছত আমি পইচাখিনি ডাইৰেক্টলি আমাৰ একাউণ্টত লাভ কৰিব পাৰিম সো ফ্ৰেন্ডস এনেকৈ আপোনালোকে পিনটেষ্টৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন আছে কিবা বুজিবলৈ অসুবিধা পাইছে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব মই আপোনাৰ কমেণ্টৰ 100% ৰিপ্লাই কৰিম যাতে আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু আপুনি আজিৰ পৰা টকা উপাৰ্জন কৰিব পাৰে আৰু এনে বহু ইনকাম সোৰ্স আছে সেইখিনি বিষয়ে আগলৈ আমি এনেধৰণে শিকি থাকিম লগতে আমি এইটো চেনেলত স্কিল বহুকেইটা স্কিল আছে মই যিখিনি জানো সেইখিনি আপোনাক শিকাই থাকিম আৰু মই শিকি আপোনাক শিকাম 100% সো ফ্ৰেন্ডস আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব আজি ভিডিঅ'টো ইমানে আছিল ধন্যবাদ